আত্মসহায়ক মহিলাসকলে ফর্ম ফিল আপ করে জমা দিছে যদি ভিডিওটি সম্পূর্ণক চাই থাকক কেন আত্মসহায়ক মহিলাসকলে 10,000 টাকা পাবল এটা বিশেষ কাম করব লাগিব যদি নকরে তেনে 10,000 টাকা লাভ নকরিব কি এই কাম ভিডিওটি আপনি মনোযোগ সহকারে চাই থাকক সম্পূর্ণ প্রসেস জনাই দিয়া হয়েছে কেন আত্মসহায়ক মহিলাসকলে যি ফর্ম ফিল আপ করে জমা দিছে কিন্তু ইতিমধ্যে ডাটা এন্ট্রি কাম সমূহ সম্পূর্ণ করলে ডাটা এন্ট্রি করার পিছত এতিয়া ভেরিফিকেশন করব আর তারপিছত ইন্টারভিউ লব ইন্টারভিউত এটাই সুদিব বাচ্চা কিমানটা আছে হেতু চাই অসম সরকারে ব্যাংক একাউন্টত সোমাই দিব 10,000 কোটি টাকা কিন্তু আপনার করব লাগিব এটি বিশেষ কাম কি এই কাম আপনি জানিবলে ভিডিওটি শেয়ার করে সম্পূর্ণক চাই থাকক তলত সব শেয়ার আছে আপনি এটাই শেয়ার করে দিয়ক মই এটা জনাই আছো যি অসম সরকারে লাখপতি বাইদেউ অর্থাৎ আত্মসহায়ক মহিলাসকলক 10,000 টাকা কই দিব এই 10,000 টাকা লৈ যিসকলে ভালকৈ ব্যৱহাৰ কৰিব তেওঁলোকক আকৌ অসম সরকারে 25,000 টাকাৰ স্কিমত নাম অন্তর্ভুক্ত কৰিব সকলে কিন্তু এই 25,000 টাকা লাভ নকৰে যিসকলে ভালকৈ ব্যৱহাৰ কৰিব তেওঁলোকক 25,000 টাকা প্ৰদান কৰিব যদি তথাপি লাখপতি হ'ব নোৱাৰে আকৌ 10-20,000 টাকাকৈ কিন্তু প্ৰদান কৰিব আৰু হেহে আপুনি বিশেষ কাম এতিয়াই কৰি লওক 15 এপ্ৰিলৰ আগত আপুনি কামটো কৰি লওক যদি নকৰে তেন্তে লাভ নকৰিব 10,000 টকা এই কামটো কি মই আপোনালোকক এতিয়া জনাই যাম আৰু যিটো আপোনালোকৰ ইণ্টাৰভিউ লব ইণ্টাৰভিউত এটাই প্ৰশ্ন সুধিব যে আপোনাৰ বাচ্চা কিমানটা আছে আৰু সেই হিচাপত আপুনি কিন্তু লাভ কৰিব টকা আৰু তাৰ বাবে যিটো গাইডলাইন বান্ধি দিছিলে যি চৰ্তৱালী দিছিলে যে যি জেনেৰেল কাষ্টৰ মহিলা আছে যাতে 3টাতকৈ অধিক সন্তান নাথাকে আৰু যি এছ চি এছ টি ও বি চি মৰাণ মটক টি ট্ৰাইবছ যিসকল আছে তেওঁলোকৰ চাৰ্টতকৈ যাতে অধিক সন্তান নাথাকে এইটো কিন্তু বান্ধি দিছিলে সেই হিচাপত আপুনি ফৰ্ম ফিল আপ কৰি জমা দিছে এতিয়া আপুনি কেইদিনমান ধৰি ৱেইট কৰি আছে যে আপুনি টকা কেতিয়া লাভ কৰিব আপোনাক এটা দিনত টকা সোমাই দিব আৰু এই টকা লাভ কৰিবলৈ আপুনি বেংক একাউণ্টৰ সৈতে আধাৰ কাৰ্ড লিংক কৰিব লাগিব যিটো আপুনি বেংক একাউণ্ট দিছে সেই বেংক একাউণ্ট যদি আধাৰ কাৰ্ডৰ সৈতে লিংক নাই অতি শীঘ্ৰে লিংক কৰক আৰু যিসকলৰ লিংক আছে তেওঁলোকে কিন্তু লিংক কৰিব নালাগে কেনেকৈ লিংক কৰিব ভিডিঅ'ৰ শেষত আহি আছে ভিডিঅ'টো চাই আপুনি লিংক কৰিব নাইবা ডেছক্ৰিপশ্যন বক্সত ভিডিঅ'টো দিয়া আছে আপুনি সেই ভিডিঅ'টো চাই লিংক কৰিব লাগিব চ' আজি এইটো আছিল আপোনালোকৰ বাবে দিবলগীয়া আপডেট যে যি 10,000 টকা লাভ কৰিব 10,000 টকা পোৱাৰ বাবে আপুনি বেংক একাউণ্টৰ সৈতে আধাৰ কাৰ্ড লিংক কৰিব লাগিব অৰ্থাৎ যিটো ডিবিটি লিংক বুলি কোৱা হয় কিয়নো অসম চৰকাৰে যিসমূহ টকা এতিয়া প্ৰদান কৰি আছে ডিবিটি লিংকৰ জৰিয়তে প্ৰদান কৰি আছে যাতে কোনো দুচৰ চক্র যাতে এই টকাসমূহ ল'ব নোৱাৰে তাৰ বাবে কিন্তু এই যি ডিবিটি লিংকৰ ব্যৱস্থা কৰি দিছে সেয়ে আপোনালোকে লিংক কৰি লওক চ' এনেকুৱা ধৰণৰ আকৌ ভিডিঅ' পাই থাকিবলৈ হ'লে পেজটো ফ'ল' কৰি ৰাখক ইউটিউবত যদি চাই আছে চেনেলটো ছাবস্ক্ৰাইব কৰক চাৰ্জিলে।